Namaskar, apuni saise gaon sohor zilar khobor moi joint madhav goswami ahom protokkhya nijukti porikha talasi obbahoto thakibo purbor dore porikhati sokolok porikha kendro probekhor purbe tonno tonno koi talasi cholua hobo porikha kendro jate ahot upay obolombon koribo nuare tar babe biman bondoror arhi cholua hobo talasi obosse mohila sokolok talasir khomayot onumoti lohe talasi cholabo paribo ji sokol mohila prathi onumoti pradan nokore tene prathik asutia kuthat porikhar byabostha kora hobo bibhinno bibhagor khali hoi thoka podor babe onusthito hobo snatok porjayor protokkhya nijukti এইবার একাধিক পদত নিযুক্তি লাভ কৰিব পুনৰ জনাইছো এইবার একাধিক পদত নিযুক্তি লাভ নকৰিব এগৰাকী প্ৰাৰ্থীয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আজি বেজেৰাত এই বিষয়ে ঘোষণা কৰে সব লড়া ছলে ভাল কৰি চাকৰি পালে নেক্সট পৰীক্ষা দুৱাৰত মানে চেকিং কেনে হ'ব আৰু ভাল কৰে মহিলাৰ চেকিং হ'ব মহিলাৰ চেকিং নহলে মহিলা যদি কাগজ লৈ আহে কেনে কি হ'ব গতিকে এয়ারপোর্টত জেনেকে চেকিং কৰে খুধি লয় Permission loy, loy pelai check kori bo, check no kori le pori khake neke. SOP mathe ho. Eto jodi mohila boli mohila check no koru. Kali boroki lora bilake koboje, swali bilake to swali check no kori le lora kio check kori se. Hekarne ami swali joni khudhi lom je apuna kami check kori ma apuna apotti ase niki. Bole mur apotti ase. Apotti jodi ase, tetiale teo kami belek rumot bohi pori khadi bodim aru tat ami invigilator besi lom. নিজিতি বকে একাধিক পদত নাপায় কারণ এটা নিয়ম করা আছে যে জুনে চতুর্থ শ্রেণীত পায় তৃতীয় শ্রেণীত পায় তেও চতুর্থ শ্রেণীত নাপাব জুনে উপরৰ স্কেলটোত পায় তেও তলৰ পোষ্ট পজিশনটোত নাপাব গটিকে এইবার যাতে তেনেকুৱা ধৰণৰ ডাবল ক্যান্ডিডেট নহয় তাৰ বাবে এবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এবাৰ ক্যান্ডিডেট লাভ হয় নহলে 1-1.5 হাজাৰ লৰা ছলিয়ে ডাবল পায় এবাৰ আমি এটা ঠিক কৰিছো আৰু লাষ্টত কোনোবাই যদি ডাবল পায় আমি আৰু এটা চিন্তা কৰি আছো যে একেটা পোষ্টত দুটা হলে লটাৰি দি এটা কৰি যেতিয়া বহি নিৰীক্ষণ হ'ব তেতিয়া অসমৰ 6জন বা 7জন শিক্ষাবিদ এক্সটাৰনেল ইভালুয়েটৰ হিচাপে তাত উপস্থিত থাকিব যাতে বহিত কোনো এতিয়াতো বহি সিল পেক আছে সিলৰ প্ৰথমবাৰৰ বাবে হ'ব নেকি স্যার রাজ্য সরকার আমি কৰিছো যোৱাবাৰো আমি কৰিছো ওইন ঠাইত কৰা দেখা নাই ভাৰতৰ ওইন ঠাইত নাই ভাৰতৰ ওইন ঠাইটো লুকাই লুকাই কৰে আজি এতিয়া মোক ইমান দিনে কংগ্ৰেছে সমালোচনা কৰিছিল ইণ্টাৰনেট বন্ধ কিয় কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে আজি তেওঁলোকে অসমৰ পৰা শিকি ইণ্টাৰনেটটো বন্ধ কৰি দিছে তাৰমানে অসমে আজি দেশক ৰাস্তা দেখুৱাই আছে এই অভিযান চলি থাকিব স্যার আপোনাৰ নিকা কৰা অভিযান চলি থাকিব এপইণ্টমেণ্ট গণ্ডগোল নাই বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব ইয়াত বেলেগ কথা একো নাই সব লৰা ছোৱালীয়ে ভাল কৰি চাকৰি পালে মাজুলীত ব্রহ্মপুত্রৰ বুকুত আবদ্ধ রোপেক্স জাহাজ ব্রহ্মপুত্রৰ বালিচৰত লগাৰ বাবে আবদ্ধ হৈ পৰে জাহাজখন অফলামুখ ঘাটৰ পৰা পুৱা 8 বজাত নিমাতি ঘাট অভিমুখে গৈছিল রোপেক্স জাহাজখন জাহাজখনত আছিল প্ৰায় 12খন চাৰিচকীয়া আৰু শতাধিক যাত্ৰী প্ৰায় আধা ঘণ্টা ধৰি বালিচৰত আবদ্ধ হৈ থাকে রোপেক্স জাহাজখন ব্রহ্মপুত্রৰ জলস্তৰ অস্বাভাৱিক ৰূপে হ্ৰাস পোৱাৰ বাবে সঘনাই মাজুলীৰ দুটা মূল পাৰঘাট কমলাবাৰী আৰু অফলামুখৰ পৰা নিমাতি অভিমুখে যোৱা জাহাজ আবদ্ধ হৈ পোৱা পরিলক্ষিত হয়েছে শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্য গ্ৰীষ্ম প্ৰবাহৰ ফলত স্তব্ধ প্ৰায় ৰাজ্যৰ জনজীৱন কেইবাখনো জিলাত 40 ডিগ্ৰী চেলচিয়াছলৈ উঠিছে পাৰাস্তম্ভ আজি গুৱাহাটীত সৰ্বাধিক তাপমাত্ৰা হৈছে 40 ডিগ্ৰী চেলচিয়াছ কাইলৈ তাপমাত্ৰা 41 ডিগ্ৰী স্পৰ্শ কৰাৰ পূৰ্ণ সম্ভাৱনা অনাগত দুদিনলৈ ৰাজ্যত থাকিব উৎকট গৰম তাৰ পাছতহে সোমবাৰ অথবা মঙলবাৰে ৰাজ্যত আহিব পাৰে ধাৰাসাৰ বৰষুণ মঙলবাৰৰ পিছত ৰাজ্যত কিছু হ্ৰাস পাব পাৰাস্তম্ভ বৰষুণৰ পৰিমাণ হ্ৰাস পোৱাৰ বাবে আহিন মাহত উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্য অবাধ হাৰত বন্ধংসযজ্ঞৰ ফলত ৰাজ্যত সলনি হৈছে বতৰ প্ৰখৰ ৰ'দত প্ৰয়োজন নহলে ঘৰৰ পৰা বাহিৰলৈ যাতে কোনেও নোলায় তাৰ প্ৰতি আহ্বান জনাইছে চিকিৎসকে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যথেষ্ট পৰিমাণৰ পানী খাবলৈও চিকিৎসকৰ পৰামৰ্শ
ইফালে উৎকট গরমের মাজতো রাজপথত ব্যস্ত যান বাহন আরক্ষী, প্রখর রোডত ব্যস্ত আরক্ষী বিষয়া কনিষ্টবল, গৃহরক্ষী জওয়ানের লগতে পথচারীর মাজত পানি বিতরণ। ব্যস্ততার মাজতো মহানুভবতা দাঙি ধরে রাজপথত পানি তথা শীতল পানীয় যোগান ধরলে গড়চুক যান বাহন আরক্ষীর ভারপ্রাপ্ত বিষয়া কিশোর কাকতিয়া। আর প্রচণ্ড গরমের বাবে রাজ্য সলনি করা হয়েছে বিদ্যালয়ের পাঠদানের সময়সূচী। কামরূপ মহানগরত পুয়া 7:30 বজার পরা পাঠদান আরম্ভ করার বিপরীতে দিনের 12:30 বজার ভিতর পাঠদান শেষ করার নির্দেশ। কামরূপ মহানগরের লগতে রাজ্যের অধিকাংশ জেলার গরমের বাবে আগুয়াই দিয়া হয়েছে পাঠদানের সময়। করবাত যদি পুয়া 7 বজার পর আরম্ভ হয়েছে, করবাত আকো পুয়া 7:30 বজার পর আরম্ভ হয়েছে বিদ্যালয়ের পাঠদান। শ্রেণীকোঠার ভিতর প্রার্থনা করবলে নির্দেশ প্রশাসনের। শিক্ষার্থীসকলক পর্যাপ্ত পানি খোৱাৰ ব্যবস্থা করারও পরামর্শ বিদ্যালয় কর্তৃপক্ষক। লগতে বিদ্যালয়ত শিক্ষার্থী কোট টাই পিন্ধিবলে বাধ্য করব নারিব কর্তৃপক্ষ। বহুত গরম পড়ছে কালিরপর, আজি শিক্ষামন্ত্রী কৈছে রাতেপার স্কুল হব 7:30, ভালো লাগছে। আর আমার ছুটি হব 1 বজাত বলে কৈছে, কিন্তু 1 বজাত বহু রোদ দিয়ে, সময় বহুখিনি রোদ, হয় হয় সেইটাই এতিয়াই প্রখর রোদ, হয় ভালে হয়েছে। মানে রাতেপা হওয়ারপর স্কুল আহিব সময় অল্প ঠান্ডা হয়, কিন্তু যাওয়ার সময় অল্প গরম হব আর 1 বজাত ছুটি হব যে, এনে আমি রাতেপা গম পাইছো আজিরপা হব বলে, এখানে আহিলো আজি। আমি এখন বেঞ্চৰ 4-5 থেকে বহু, যেহেতু যথেষ্ট গরম, ফেন আছে নাই, আছে কারেন্টও লুকা ভাকু থাকে সাগে, হয় কষ্ট বহুখিনি হয়। শিক্ষার্থী সকল আহিছে মাত্র, আমি যেটা দেখা পাইছো একেবারে নিম্নমানের শিক্ষার্থী আহিছে মাত্র 8 বা 10 ভিতর আহিছে। কিমান শিক্ষার্থী আছে আমার ইয়াত? 7.5 শিক্ষার্থী আছে, তার ভিতর আমার আজি একেবারে নিম্নমানের হয়েছে, যেহেতু সরকারের যে অর্ডার দিয়া হয়েছিল অকমান সাকি পলম হওয়ার কারণে নাকি আমি যিমান দূর পার ছাত্রছাত্রী সকলক আমি অবগত করছো, আর সেই অবগতর ফলস্বরূপে কিছুমান ছাত্রছাত্রী অল্প আমার ইয়ারপর বহু দূরত থাকা ছাত্রছাত্রী আছে, এই ছাত্রছাত্রী সকলে সম্ভবত গম পোৱা নাই। আজি যদি ক্লাসটোর হলহেঁতেন তেতিয়াহলে গম পাই যাব নেক্সট এরিয়ালে। উৎকট গরমের বাবে কেবাখনো জেলাত পাঠদানের সময়সীমা সালসলনি করা হয়েছে, যদিও দরঙত সলনি হওয়া নাই সময়সূচী। দরং জেলা প্রশাসনে পাঠদানের সময়সূচী সলনি নকরার ফলত অসুবিধার সম্মুখীন হয়েছে বিদ্যালয় কর্তৃপক্ষের লগতে অভিভাবক সকলর। উৎকট গরমের বাবে পাঠদানের সময় আগুয়াই দিবলৈ আহ্বান বিদ্যালয় কর্তৃপক্ষের। ইফালে গুৱাহাটী মহানগরীত প্রশাসনের নির্দেশনাক বুড়া আঙুলি একাংশ বিদ্যালয় কর্তৃপক্ষের। উৎকট গরমের বাবে বিদ্যালয় পাঠদানের সময় আগুয়াই দিয়ার পিছতো পলমক আরম্ভ হল পাঠদান। প্রশাসনের নির্দেশনাক অমান্য করে দিসপুরের আনন্দ একাডেমিত পুয়া 7:30 বজার বিপরীতে 8:45 পরহে আরম্ভ হল পাঠদান। পলমক পাঠদান আরম্ভ করাক বিদ্যালয় কর্তৃপক্ষ দিলে বিভিন্ন অজুহাত। আগবাইছো আমার সাংবাদিক অসীম দত্তর রিপোর্ট। বর্তমান সময়ত বা আজির দিন রাজ্যের প্রতিটি প্রান্ত যে উষ্ণতা বৃদ্ধি পাইছে বা বিগত তিনটা দিন ধরে যেদরে উৎকট গরম বৃদ্ধি পাইছে, সেই উৎকট গরমের প্রতি লক্ষ্য রাখি প্রতি জেলা প্রশাসনে বিদ্যালয়ের যে সময়সূচী সেই সময়সূচীত সাল সলনি করেছে। পুয়া 7:30 পর বিদ্যালয়ের যে পাঠদান সেই পাঠদান আরম্ভ করার বাবে নির্দেশনা ইতিমধ্যে প্রদান করেছে, আর তার ব্যতিক্রম নহয় কামরূপ জেলা প্রশাসন। কামরূপ মহানগর জেলা প্রশাসনেও ইতিমধ্যে কালির দিনট জাননী প্রেরণ করেছিল যে পুয়া 7:30 পর প্রতি সরকারি বেসরকারি শিক্ষানুষ্ঠানের যে পাঠদান সেই পাঠদান আরম্ভ হব বা পাঠদান আরম্ভ করব লাগিব। কিন্তু আজির দিনট এখন বিশেষ স্কুল, এখন বিশেষ বিদ্যালয় যদি মই দেখাও, এই যখন বিদ্যালয়, এই বিদ্যালয়খনের যে পরিবেশ, সেই পরিবেশ আমি আপনার এই মুহূর্তে দেখাইছো। এইখান হয়েছে আনন্দ একাডেমি, দিসপুরের সুপার মার্কেটত থাকা যে আনন্দ একাডেমি এখন, আর এই আনন্দ একাডেমিখনত আজি কিন্তু 7:30 পর কোনো ধরনের পাঠদান আরম্ভ হওয়া নাই। আমি প্রথমে দেখাই লৈছো আনন্দ একাডেমিখন, যখন লোকে দেখিছে বা যখন লোকে জানে তেওঁলোকে জানে, আর যখন লোকে নাজানে মই তেওঁলোকৰ বাবে দেখাইছো। এইখন হয়েছে আনন্দ একাডেমি, আনন্দ একাডেমি এখন
সুপাৰ মাৰ্কেটত অৱস্থিত, দিছপুৰৰ যি সুপাৰ মাৰ্কেট আছে সেই সুপাৰ মাৰ্কেটত অৱস্থিত এখন আনন্দ একাডেমী। আৰু এইফালে যদি আমি দেখুৱাও, এইফালে যদি যায় মাত্ৰ 40 মিটাৰ নিলগতে দিছপুৰৰ যি মূল পথ, সেই মূল পথ বা দিছপুৰ লাষ্টগেটৰ যি উৰণীয়া সেতু, সেই উৰণীয়া সেতু পাব। আৰু তাৰ 40 মিটাৰ নিলগতে আছে এইখন আনন্দ একাডেমী। কিন্তু এটা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে এই আনন্দ একাডেমীত আজিৰ দিনটোত কিন্তু সম্পূৰ্ণৰূপে উলংঘা কৰিছে জিলা প্ৰশাসনৰ যি নিৰ্দেশ, সেই জিলা প্ৰশাসনৰ নিৰ্দেশ উলংঘা কৰিছে, শিক্ষা বিভাগৰ যি নিৰ্দেশনা সেই নিৰ্দেশনা উলংঘা কৰিছে। কিয়নো আজিৰ দিনটো পুৱা 7:30 পৰা যেনেদৰে পাঠদান আৰম্ভ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছিল, তাৰ বিপৰীতে 8:45 পৰাহে কিন্তু এই আনন্দ একাডেমীখনৰ যি পাঠদান, সেই পাঠদান আৰম্ভ হৈছে। গৰমৰ কাৰণে আমি আমাৰ ৰাতিৰ দাবী যে আমি সময়টো মানে সলনি কৰিব বিচাৰোঁ, ৰাতিপুৱা 7 বজাৰ পৰাই হওক বা 12টালৈকে। ধৰক যিহেতু অন্যান্য ঠাইত দিয়া হৈছে, গতিকে সেই অনুপাতে গৰমতো আমি বিচাৰোঁ। আৰু আমাৰ ল'ৰা ছোৱালীখিনি আমি যিহেতু ৰাতিপুৱা ভাগত আনোতে 9টা বজাত আমি স্কুলৰ পৰা আনিছোঁ আৰু যাওঁতে আমি ধৰক 1টা বজাত লৈ গৈছোঁ, যথেষ্ট মানে গৰমৰ সন্মুখীন হয় বাচ্চাখিনিয়ে, আৰু স্কুলত থকা সময়খিনি বহুত গৰমৰ সন্মুখীন হয়। গতিকে আমি ভাবোঁ যে অন্যান্য ডিষ্ট্ৰিক্টত দিয়াৰ দৰে আমাৰ দৰঙতো তাৰমানে আমি ৰাতিপুৱা স্কুল কৰক আৰু 12টাত ছুটিৰ ব্যৱস্থাটো আমি বিচাৰোঁ। মানে সমস্যাত হয় তাৰমানে এইটোহে যে ল'ৰা ছোৱালীখিনি গৰম পৰিছে আৰু গৰম যায়, এইটোৱে যিহেতু গৰমৰ কাৰণে আমি ল'ৰা ছোৱালী আনিলেও তাৰমানে ইয়াতে পৰি শান্তি নাপায় দেৰিকৈ হ'লে। কিন্তু হয়তো ৰাতিপুৱা ভাগত হ'লে আমাৰ আমি ভাবোঁ যে তেওঁলোকে হয়তো অন্তত 10টা বজালৈকে অলপ বেছি ভালকৈ বহিব পাৰিব বা 12টামান বজাত ঠিক গৰমো পৰিব আকৌ স্কুল ছুটি হ'ব, তেতিয়া ল'ৰা ছোৱালী ইমান কষ্ট নাপায় বুলি আমি ভাবোঁ। আৰু গৰমটো গোটেই ৰাজ্যবাসীয়ে ভুগিছে, তাৰ ভিতৰতো স্কুলৰ ছাত্ৰী বা ছাত্ৰ ছাত্ৰীখিনি এটা সুকীয়াভাৱে হেৰি কৰা যায়, গৰমৰ কাৰণে পৰিত্ৰাণ পাব পোৱাৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰি আহিছে আগতে দেখা পাইছোঁ। সেইমৰ্মে এতিয়াও বহুত যিহেতু উৎকৰ্ষ গৰম, ছাত্ৰীসকল ঘামি জামি যায়, পঢ়াত কোনো মনোযোগ নহয়, তেতিয়া সেইফালৰ পৰাই প্ৰতি লক্ষ্য ৰাখি আমাৰ গৰমৰ কাৰণে ৰাতিপুৱাৰ ভাগত স্কুল দিলে আমি প্ৰেৰণা পাওঁ, ভালেই হ'ব। আৰু ইফালে প্ৰশাসনৰ নিৰ্দেশৰ পিছতো উত্তৰ গুৱাহাটীৰ দুখন বিদ্যালয়ত পলমকৈ পাঠদান। বিদ্যালয়ত শিক্ষকসকল সময়মতে উপস্থিত নোহোৱাৰ বাবে পলমকৈ আৰম্ভ হ'ল পাঠদান। আউনীআটি কমলদেৱ উচ্চ মাধ্যমিক বিদ্যালয় আৰু উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলত পুৱা 7 বজাৰ পৰিৱৰ্তে 8 বজাতহে আৰম্ভ হ'ল পাঠদান। ইফালে উৎকট গৰমৰ মাজতে যোৰহাটত আগশাৰীৰ বিদ্যালয় কাৰ্মেল স্কুলক লৈ চলিছে ব্যাপক চৰ্চা। প্ৰচণ্ড গৰমত শুকুৰবাৰে বিদ্যালয়খনত কেইবাজনো ছাত্ৰ মূৰ্চা যোৱা বুলি বিভিন্ন মহলত চলিছে চৰ্চা। শুকুৰবাৰে উৎকট গৰমৰ মাজতে বিদ্যুৎ সংযোগ ব্যাহত হৈছিল বিদ্যালয়খনত, যাৰ ফলত একাংশ শিক্ষাৰ্থীৰ শাৰীৰিক অৱস্থা শোচনীয় হোৱা বুলি মন্তব্য কৰে অভিভাৱকসকলে। প্ৰচণ্ড গৰমৰ বাবে বিদ্যালয়তে ষষ্ঠ শ্ৰেণীৰ এজন ছাত্ৰ অচেতন হৈ পৰা বুলি ওলোৱা খবৰ আৰু তাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিদ্যালয় কৰ্তৃপক্ষই। গৰমৰ বাবে ছাত্ৰ অচেতন হৈ পৰা অভিযোগ নচ্ছাত কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। কিন্তু বিদ্যালয় কৰ্তৃপক্ষৰ কাম কাজক লৈ অসন্তুষ্ট হৈ পৰা অভিভাৱকসকলে সোমবাৰে বিদ্যালয় কৰ্তৃপক্ষকে দাখিল কৰিব অভিযোগ। উৎকট গৰমৰ সময়ছোৱাতো বিদ্যুৎ সংযোগ ব্যাহত হ'লে জেনেৰেটৰৰ ব্যৱস্থা নকৰাৰ অভিযোগ তুলিছে ক্ষুব্ধ অভিভাৱকে। বিদ্যালয় কৰ্তৃপক্ষই বিষয়টোত গুৰুত্ব প্ৰদান নকৰিলে যোৰহাট জিলা প্ৰশাসনৰ কাষ চপাৰ হুংকাৰ একাংশ অভিভাৱকৰ। ছাত্ৰী মানে মূৰ্চা গৈছে সেইটো মই সঠিক সংখ্যাটো মই ক'ব নোৱাৰিম, কিন্তু মূৰ্চা যে গৈছে সেই কথাটো কিন্তু সত্য, সেইটো সত্য, কাৰণ মোৰ ছোৱালীও তাত শিক্ষা গ্ৰহণ কৰি আছে। গতিকে মোৰ ছোৱালী কালি মই যেতিয়া 2:15 মই টিয়কৰ পৰা আহি আছোঁ, আহি থাকোঁতে মোৰ এজন বন্ধু কাৰ্মেলৰ অভিভাৱক, তেওঁ মোলৈ ফোন কৰিলে, মোক ক'লে যে আজি স্কুলৰ ঘটনাবোৰ গম পাইছানে, তাৰ মই বোলোতো গম নাপাওঁ কি হ'ল, মই ভয় খালোঁ কি হ'ল, কৈছে নহয় এনেকুৱা এনেকুৱা কথা, কাৰেণ্ট নাই, জেনেৰেটৰ ব্যৱস্থাও কৰা নাই, গতিকে আজি ছুটিয়ে দি দিছে স্কুল 1টামান বজাতে, গতিকে মোৰ ছোৱালী আহি ঘৰ পাইছেহি আৰু ঘৰত মানে অত্যন্ত তাই গাটো বেয়া কৰিছে। আৰু অনাবৃষ্টিৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষক ৰাইজে। দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ ফলত চিৰাল ফাঁট মেলিছে পথাৰত। এই দৃশ্য ওদালগুৰিৰ পানেৰীৰ সমীপৰ খ্ৰীষ্টিয়ান পাৰাৰ। বিগত 4 বছৰ ধৰি খ্ৰীষ্টিয়ানপাৰা অঞ্চলৰ কৃষকে লোকচানৰ সন্মুখীন হৈ দিগ বিদিগ হেৰুৱাবলগীয়া হৈছে। নাই কোনো জলসিঞ্চনৰ সুব্যৱস্থা, আনফালে গাঁওখনৰ বুকুৰ মাজেৰে বৈ যোৱা কুলচি নৈত চলিছে অবাধ খনন, যাৰ বাবে ভূজল এক প্ৰকাৰ নাইকিয়া হৈ পৰিছে। এতিয়া কপালৰ ঘাম মাটিত পেলাই ৰোপণ কৰা ধাননিডৰা সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈছে। হাজাৰ হাজাৰ কৃষিভূমিত পানী শুকাই যোৱাৰ ফলত
অনাহারে দিন কটাব লাগিব এতিয়া কৃষক রাইজে। অঞ্চলটির কৃষক রাইজে কুলসি নদীত চলি থকা অবাধ খনন বন্ধ করবলে দাবি জানায় আসছিল, বিভিন্ন প্রতিবাদ সাব্যস্ত করেছিল, কিন্তু কৃষকে ভুগি অহা দুর্ভোগ তথা প্রতিবাদের পিছতো নীরব নির্বিকার প্রশাসন তথা সংশ্লিষ্ট বিভাগ। আগবাইছো আমার সাংবাদিক কৃপুঞ্জয় নাথর প্রতিবেদন। এফালে উৎকট গরম আর আনফালে অনাবৃষ্টি, আর অনাবৃষ্টির ফলত হাড় ভঙা শ্রম করে যখন কৃষকে তেওঁলোকৰ খেতিডৰা ৰোপণ কৰিছিল আৰু সেই খেতিৰ অৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে কিদৰে দুহি গৈছে। তেওঁলোকে বহু আশাৰে ৰোপণ কৰা তেওঁলোকৰ কৃষিভূমিৰ ঠাই যি ধানসমূহ বা যি খেতিৰ যি ধান, সেই ধানৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে। এইদৰে চিয়াল ফাট মেলিছে পানীৰ অভাৱত, এইদৰেই গোটেই পথাৰ প্ৰায় খ্ৰীষ্টানপাৰা অঞ্চলৰ যি পানীৰ সম্পৱৰ্তী যি খ্ৰীষ্টানপাৰা, সেই খ্ৰীষ্টানপাৰা অঞ্চলৰ খেতিৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে। ইয়াত অকল চিয়াল ফাটেই নহয়, সম্পূৰ্ণ জ্বলি গৈছে এই কৃষিভূমিডৰা। এইদৰে প্ৰায় 200 বিঘাতকৈও অধিক কৃষিভূমি ইতিমধ্যেই আচলতে এইদৰে জ্বলি যোৱা পৰিলক্ষিত হৈছে। আৰু এইসকল কৃষক ওলাই আহিছে, তেওঁলোক হতাশাত ভুগিছে, তেওঁলোকে এতিয়া কি কৰিব? তেওঁলোকৰ যিহেতু বহু আশাৰে ৰোপণ কৰা এই কৃষিভূমিত উজনীত বন্ধনে বান্ধিছে স্বাৱলম্বিতাৰ বান্ধন। কম সময় কম নথিপত্ৰৰে বহুলোকে বিপদৰ সময়ত পাইছে ঋণ। ঋণৰ ধনেৰে বহুলোকে প্ৰশস্ত কৰিছে স্বাৱলম্বিতাৰ বাট, সুন্দৰকৈ চলাবলৈ সক্ষম হৈছে পৰিয়াল। আজি আমি দেখুৱাম ডিব্ৰুগড়ৰ লাহোৱালৰ ৰামজনম পাল আৰু আজাৰুদ্দিন আহমেদৰ জীৱন সংগ্ৰাম। বন কৰিলেই চট, বাকৰি মাটিতে ধন। জনী ক্ষীৰতি গাই দৈনিক প্ৰায় 80 লিটাৰ গাখীৰ, মাহিলী উপাৰ্জন প্ৰায় 1,00,000 টকা। এয়া ডিব্ৰুগড়ৰ লাহোৱালৰ নাদুৱা চাইডিকৰ ৰামজনমপালৰ জীৱন সংগ্ৰামৰ কথা। উজনীত বন্ধনে বান্ধিছে স্বাৱলম্বিতাৰ বান্ধোন। বিত্তীয় প্রতিষ্ঠান বন্ধন ব্যাংকর ঋণ লৈ জীবিকার শক্তিশালী বুনিয়াদ গড়িছে বহু পরিয়ালে। লাহোয়ালর নাদুয়া সাইডিকর রাম জনমপালে পোহপাল দিয়া গরুর ফার্মখনের কেইবাটাও গরুর হঠাৎ মৃত্যু হয়েছিল, ফলত পরিয়ালটলৈ নামি আহিছিল হঠাৎ কাল অমানিশা। কিন্তু তেনে সময়তে রামজনমর কাষত থিয় দিলে বন্ধন ব্যাংকে। লোনকে হিসাব সে হমক ইন্টারেস্ট ভি কমে হ্যাঁ, জাদা তো নেই হ্যাঁ, তো হমক সুবিধা হ্যাঁ, লেকিন আবি তো শুরু কিয়া হ্যাঁ, আবি 1,00,000 লিয়া, উসকা বাদ 2,00,000 লিয়া, উসকা আগে হমকো আর লেনা পড়েগা। মানে লোন মানে গরু কেজনমান মরিলে, তারপর বন্ধন ব্যাংক পরে লোন লই কিনে গরু আনিলে, দেখতে 1,00,000 টাকা প্রথম ললে, সেটি কমপ্লিট হওয়ার পিছত 2,00,000 টাকা ললে, আর গরু আনি ধরলে। রামজনমৰ দৰে কিবা এটা কৰি খাব পৰাকৈ আৰ্থিক সহায় আগবঢ়ায় বকুল বাইপাছৰ সমীপৰ ইজতেমা নগৰৰ নিবাসী আজাহাৰুদ্দিন আহমেদকো। নিজ মুখেৰে কৈ গ'ল বেংকটোৰ পৰা লাভ কৰা সুবিধাৰ কথা। মই তো 14-15 চনৰ পৰা লৈছিলোঁ, মোটামুটি কাৰোবাৰ লগাই ঠিকেই উন্নতি হৈছে, ইয়াত ঠিকেই আছে, ইমান দৌৰা দৌৰি কৰিব নালাগে। আৰু আগতে মাইকী মানুহ গৈ পেলাই পইচা দিবলগীয়া হৈছিলে, আজিকালি একাউণ্টৰ পৰা কাটি লৈ ইয়াৰ সৈতে সময় হল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।